নমস্কার, মই বিজ্ঞ মোচেনেল আপোনালোক সকলোকে স্বাগতম জনালো। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। আজি এটা ডে ভাবিছোঁ সহজ এটা নাস্তা বনাওঁ, নাস্তাটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এনেকুৱাকৈ বনালে খুব সহজে হৈ যায়, আৰু ল'ৰা ছোৱালীবিলাকে কিন্তু এনেকুৱাকৈ নাস্তা বনাই দিলে খুব ভাল পায়। আৰু আপোনালোকে মোৰ ৰেচিপিবোৰ কেনেকুৱা পায় মোক জনাব, আৰু যদি বেছিকৈ ভাল পায় তেনেহ'লে ফেমিলি আৰু ফ্ৰেণ্ডৰ লগতো শ্বেয়াৰ কৰি দিওঁ। বলক আৰম্ভ কৰি দিওঁ মই কেনেকুৱাকৈ বনাওঁ। আৰু খুব সহজকৈ বনাওঁ, কাৰণ কি এইবোৰ ঘৰত সকলোৰে ঘৰতে বস্তুবোৰ থাকে, চব্জি পাতি আৰু চুজিও থাকে, বেচনো থাকে। বা আজি চুজি আৰু বেচনৰে বনাম। বলক আৰম্ভ কৰি দিওঁ। ইয়াত লৈছোঁ বিলাহী, শুকান জলকীয়া। ইয়াৰ সলনি কাশ্মীৰী যিটো জলকীয়া পোৱা যায় সেইটো ল'ব পাৰি। মোৰ হাতত এইটো আছিল বাবে মই এইটোৱে লৈছোঁ। আৰু ইয়াত লৈছোঁ পিঁয়াজ, ইয়াত লৈছোঁ নহৰু। গোটেইখিনি বস্তু মই ভালদৰে ধুই লৈছোঁ। বিলাহীৰ কিন্তু মই গুটিটো পেলাই দিছোঁ। ইয়াত লৈছোঁ এটা মিক্সাৰ জাৰ, ইয়াতে দিলোঁ গোটেইখিনি। ইয়াতে দিলোঁ পিঁয়াজ, ইয়াতে দিলোঁ বিলাহী, ইয়াতে দিছোঁ শুকান জলকীয়া, ইয়াত দিছোঁ নহৰু, ইয়াতে দিছোঁ অলপমান জিৰা, এয়া গোটা জিৰা। ইয়াতে লৈছোঁ কাশ্মীৰী পাউডাৰ, এইটো দিলে কিন্তু কালাৰটো খুব ধুনীয়া হয়। ইয়াতে দিলোঁ এচামুচ আৰু অলপ দিলোঁ। আৰু চাটনি সদায় অলপ জ্বলা জ্বলা হ'লে বেছি টেষ্টি লাগে, ইয়াত মই দুচামুচ দিলোঁ। ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ, নিমখখিনি মিহিকৈ পেষ্ট কৰি ল'ম। এয়া মই গোটেইখিনি পেষ্ট কৰি ল'লোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিলোঁ অলপমান ৰিফাইন তেল। এয়া মোৰ তেল গৰম হৈ গ'ল, ইয়াতে দিছোঁ ক'লা সৰিয়হ এচামুচ। ইয়াতে দিছোঁ নৰসিংহৰ পাত, ইয়াতে দিছোঁ অলপমান হিং। আৰু নৰসিংহৰ পাতকেইটা সৰু সৰু মোৰ ঘৰতে হোৱা, সেইবাবে অলপ সৰু সৰু হৈ গৈছে। ইয়াতে দিলোঁ হিং, হিং মই আধা চামুচমান দিছোঁ। দি এতিয়া মই ইয়াৰ চাটনিখিনি ইয়াতে দি দিম। এতিয়া কিন্তু গেছৰ ফ্লেমটো মই একেবাৰে ল' কৰিছোঁ, ল' ফ্লেমতে দি দিছোঁ। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এই গোটেইখিনি চাটনিয়ে মই অলপ ভাজি ল'ম যেতিয়ালৈ চাটনিৰ পৰা তেলখিনি নোলায়। আৰু এনেকুৱাকৈ বনালে চাটনিটো খুব টেষ্টি লাগে। ইয়াৰ ওপৰত দিছোঁ অলপমান মিক্সাৰ জাৰটো আখলি পানী দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই চাটনিখিনি শুকান কৰি ল'লোঁ। এয়া মোৰ চাটনি ৰেডি হৈ গ'ল। আৰু এনেকুৱাকৈ বনালে মানে ধোচা হওক যিকোনো নাস্তাৰ লগতে খাই ভাল লাগে। ইডলি, ধোচা আৰু যিবোৰ চুজি, চুজিৰে যিবোৰ বল বল সৰু সৰুকৈ বনায় সেইবোৰো কিন্তু ইয়াৰ লগত ভাল লাগে। এয়া মোৰ চাটনিটো ৰেডি হৈ গ'ল। এয়া ধুনীয়াকৈ ইয়াৰ পৰা এতিয়া তেল ওলাই গৈছে। আৰু এইবোৰ ষ্ট'ৰ কৰি থ'লে দুসপ্তাহমান ঠিকে থাকে। এয়া ৰেডি হৈ গ'ল চাটনি। এয়া চাটনি ৰেডি হৈ গ'ল, মই বাতিটোত উলিয়াই লৈছোঁ। ইয়াত কাটি লৈছোঁ বিলাহী, ধনিয়া পাত, গাজৰ, পিঁয়াজ, কেপচিকাম আৰু জলকীয়া। ইয়াত লৈছোঁ এটা মই বাউল, ইয়াতে দিলোঁ বেচন। ইয়াতে মই চাৰি চামুচ ল'লোঁ বেচন। ইয়াত দিলোঁ চুজি, চুজিও দিম চাৰি চামুচ। আৰু বাতিৰে হিচাপ কৰি ল'লে এক বাতি এক বাতি হৈ যায়। মই চামুচেৰে হিচাপ কৰি লৈছোঁ, ইয়াতে দিলোঁ চাৰি চামুচ চাৰি চামুচ। এয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এয়া মই গোটেইখিনি মিক্স কৰি ল'লোঁ। লৈ ইয়াতে দিছোঁ পানী, মই ইয়াতে এক গিলাচ পানী দিছোঁ। আৰু পানী দিম, বাতিটো মানে অলপ পাতল কৰি ল'ম। দি ভালদৰে এইখিনি ঘুটি লৈছোঁ। এয়া মই গোটেইখিনি মিক্স কৰি ল'লোঁ। ইয়াতে মই কিন্তু পুৰা এক গিলাচ পানী দি লৈছোঁ, পিছত মই আকৌ পানী দিম। এইখিনি মই এতিয়া আধা ঘণ্টামানৰ বাবে এনেকুৱাকৈ থৈ দিম, যাতে মোৰ চুজি আৰু বেচনখিনি ধুনীয়াকৈ ফুলে। আৰু এইবোৰ বস্তু যিমানেই ধুনীয়াকৈ ফুলিব মানে চুজি আৰু বেচন, সিমানে যিকোনো ৰেচিপি বনাওঁতে অলপ ক্ৰিস্পি হয়। মই আধা ঘণ্টামান এনেকুৱাকৈ থৈ দিম। ইয়াত লৈছোঁ এখন ফ্ৰাইং পেন, ইয়াতে দিলোঁ অলপমান ৰিফাইন তেল। ইয়াতে দিছোঁ সৰিয়হ এচামুচ, ইয়াতে দিছোঁ জিৰা, ইয়াতে দিছোঁ নৰসিংহৰ পাত, ইয়াতে দিছোঁ হিং, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ।
এয়া মই মশলাখিনি ইয়ার উপর দি দিম। এনেকুৱাকে দিলে ফ্লেভারটো খুব ভাল লাগে। দি গোটেইখিনি মিক্স করে লৈছো। এয়া মই গোটেইখিনি মিক্স করে ললো। লৈ ইয়াতে লৈছো সবজি, সবজি তাতে ইয়াত বিলাহী দিলো, ইয়াত দিলো ক্যাপসিকাম, ইয়াতে দিলো ধনিয়া পাত, গাজর, ইয়াতে দিছো পিঁয়াজ, ইয়াতে দিছো কেঁচা জলকীয়া, গোটেইখিনি দি মিক্স করে লৈছো। আমি গোটেইখিনি মিক্স করে ললো। ইয়াত মই আৰু অলপমান দিছো পানি, মই অলপ পাতল করে লৈছো। ইয়াতে মই দিছো সোৱাদ অনুসৰি নিমখ, ইয়াতে দিছো আজৱাইন, আজৱাইনো দিলো আধা চামচ, ইয়াতে দিছো জালুকৰ পাউডাৰ, জালুকৰ পাউডাৰো দিলো আধা চামচ। এইবোৰ কিন্তু ঘৰতে মানে কৰা জালুকৰ পাউডাৰৰ ফ্লেভাৰটো খুব ভাল হয়, ঘৰতে যিবোৰ আমি মছলা বনাওঁ ফ্লেভাৰটো খুব ভাল হয়। ইয়াতে মই দিছো চিলি ফ্লেক্স, চিলি ফ্লেক্সো মোৰ ঘৰতে বনোৱা, ইয়াতে দিলো এচামচ চিলি ফ্লেক্স। দি গোটেইখিনি ভালদৰে মিক্স কৰি লৈছো। আৰু ইয়াত ৰঙা জলকীয়া পাউডাৰো দিব পাৰি, চিলি ফ্লেক্স নাথাকিলে ৰঙা জলকীয়া পাউডাৰ দিলেও হ'ল। এমা দি গোটেইখিনি আকৌ অলপ মিক্স কৰি লৈছো। ৰেডি হৈ গ'ল এতিয়া বনাবৰ বাবে। এইটো মানে পাতল হ'লে বেছি ভালকৈ ক্ৰিস্পি হয়, এনেকুৱাকৈ পাতল কৰি লৈছো। ইয়াত মই লৈছো এনেকুৱা এখন কোৰচ, এনেকুৱাকৈ আকৌ এবাৰ ঘুটি ললো। ইয়াত লৈছো এনেকুৱা এখন ফ্ৰাইং পেন, ইয়াতে দিলো অলপমান ৰিফাইণ্ড তেল, এতিয়া গেছৰ ফ্লেমটো মই অন কৰি দিছো। ইয়াত লৈছো এনেকুৱা এটা ব্ৰাছ, ব্ৰাছডালেৰে এনেকুৱাকৈ তেলখিনি মচি দিছো। আৰু তেল নিদিয়াকেও বনাব পাৰি, অইল ফ্ৰী। মই অলপ তেল দি লৈছো, আমাৰ ব্ৰাছডালেৰে গোটেইখন ফ্ৰাইং পেন এনেকুৱাকৈ তেল মচি ললো। ইয়াতে দিলো বেটাৰটো, তাৱাখন যিমান ডাঙৰ সিমান হিচাপতে মই বাটাৰটো দি দিছো। দি এনেকুৱাকে ঘূৰাই দিছো অলপমান। এনেকুৱাকে গোটেইখনে ঘূৰাই দিলো। গেছৰ ফ্লেমটো মই হাই কৰি দিছো। এয়া মই এনেকুৱাকৈ লৰাই দিছোঁ। আৰু এনেকুৱাকৈ যদি আমি ফ্ৰাইং পেনত বনাওঁ, আগতে যদি অইল গ্ৰিজ হৈ থাকে তেতিয়া এইবোৰ বস্তু বনাওঁতে আৰু আঠা খাই নধৰে, আৰু বনাওঁতে খুব সহজতে হয়। এয়া মই এনেকুৱাকৈ লৰাই দিলোঁ। এয়া মোৰ গোটেই ছাইডটো হৈ গ'ল, ধুনীয়াকৈ ক্ৰিস্পি হৈ গৈছে, আৰু এনেকুৱাকৈ খাই খুব ভাল লাগে। আৰু মোৰ আৰু অলপ হ'ব দিম যাতে গোটেইখিনি ক্ৰিস্পি হয়। এয়া মোৰ এখন ৰেডি হৈ গ'ল। ইয়াত লৈছোঁ এখন মই হোৱাইট প্লেট, প্লেটখনতে উলিয়াই লৈছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল। এনেকুৱাকৈ বাকীবোৰো বনাই ল'ম। ইয়াত মই আৰু এখন দি দিলোঁ। এখন দি দিছো, এয়া এইটো চাইডো হৈ গ'ল। মই এতিয়া এখনো এনেকুৱাকে উঠাই দিম, এনেকুৱাকে গোটেইবোৰ বনালে খুব সহজতে হৈ যায় নাস্তা। এয়া মোৰ এইখন নাস্তাও হৈ গ'ল, মই এইখনো উলিয়াই লৈছো, এনেকুৱাকে গোটেইখিনি বনাই লওঁ। এয়া নাস্তা ৰেডি হৈ গ'ল। আৰু চুজি আৰু বেচনৰ নাস্তা খুব হেল্ডিও হয় আৰু জলদি হৈও যায় এইবোৰ নাস্তা। ইয়াতে বনালোৱে নাস্তা, এইফালে বনালোৱে চাটনি, এয়া ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল আৰু খুব সহজ ব্ৰেকফাষ্ট এইবোৰ। আমি নাস্তা বনাওঁ, খুব সহজতে হৈ যায় আৰু বস্তুও বেছি নালাগে, আৰু খুব কম বস্তুৰ ভিতৰতে নাস্তা বেছি হৈ যায়। আৰু মই কিন্তু আঠখনমান বনাই ল'লোঁ।
আর মানে এটা বাবুহতক খাবও দিল আর এনেকাকে বাবুহতে খাইও ভাল পায়, কারণ হেলদিও হয় আর রাতেবার ব্রেকফাস্টও অল্প হেলদি হলে মানে দিনটো ভাল লাগে। আর আজি রেসিপি দুটো আপনাদের এনেকা পালে জানাবো, আজির ভাবে আহ থ্যাংক ইউ বাই।